YouTube channel Sumitra Studio apnalok swagatam janaisu aru aji apnalok logot moi sinaki kore dim ei pene dekhise sake amar ghoror pohonia goruzoni jersey goruzoni tar naam hoise koli thumbnail tu pohito apnake nishchoy gom pali je aji bikhoy tu kihor uporot aji tuli koli uporote hobo video tu tar actually amar khub moromor hoy আমার এনে অসমীয়া গরু আছিল দেশি গরু কিন্তু হেগলা আমি বিকি দিলু তাই আমি আসলে বিকিব পড়া নাই কিন্তু তাই মানে অ্যাকচুয়ালি ঘর খুব মরম আমার ডেটা খুব মরম হয় আসলে তো হেতু কারণে তাই আমি বিকা নাই তো ভিডিওটো চাই থাকিব তেনে বেশি কথা নাপাতো আর ভিডিওটো প্লিজ শেষলৈকে চাব আর আশা করো ভিডিওটো আপনাদের চাই ভাল পাব আৰু লগতে লাইক শেয়ার এণ্ড সাবস্ক্রাইব কৰিবলৈ যাতে নাপাহৰে হেয়া কলি হেয়া কলি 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 ভাল চলি হলে ৰিসেন্টলি কলি মাঘর বিহুতে তাই বড় ধুনিয়া সেওয়ে পোয়ালি এটা জন্ম দিলে এইটু সেওয়ে পোয়ালিটা আরাম করে আছে এইটু হুই আছে আর বিহুর দিনা যেহেতু জন্ম হয়েছে হ্যাঁ আমি তাই নাম থাকছি ভোগালি হয় না ভোগালি ভোগালি ও ভোগালি ভোগালি কি হল কি হল কি হল কি হল রেস করে আছে এটা খেয়ার উপরতে কেনে গল ভোগালি কেনে গল কেনে গল চলি ভোগালি কেনে গেল ভোগালি কেনে গেল হেই পিনে এই পিনে এই পিনে চল হেই পিনে ভোগালি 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 আহ ভোগালি এইজনী আমার কলি এতিয়া কলিয়ে কলে ৰুটি খাই ভাল পায় ৰুটি ব্ৰেড হয় নাই কলি এইয়া ভোগালি আৰু দিম ৰবা আৰু লৈ ইয়াত থৈ দিছোঁ যিহেতু মাঘৰ বিহুৰ উৰুকা দিনাখনেই জন্ম হৈছিলে সেয়েহে মই উৰুকা দিনাখনৰ ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এদিনাখনে জন্ম হৈছিলে সেয়া আমি আচলতে ভিতৰত আছিলোঁ আমি গম নাপালোঁ জন্ম হোৱাৰ পাছতহে আমি গম পাইছোঁ আৰু সেইদিনাখনে আমি তাইৰ উৰুকা দিনাখন যিহেতু জন্ম হৈছে সেয়ে তাইৰ নামটো ভোগালী থৈছোঁ সেয়া ভোগালী তুনু থানাকৈ খোজকাঢ়িছে আৰু
জন্মৰ কিছু সময়ৰ পাছতে মই গাখীৰ খীৰাইছোঁ নাজানো কিমান ভালকৈ খীৰাব পাৰিছোঁ কিন্তু হ'লেও চেষ্টা কৰিছোঁ প্ৰথমবাৰ খীৰাইছোঁ তাই ফেহু উলিয়াই আছোঁ আৰু এয়া খীৰাই আছোঁ মই বহুত দেৰিৰ পৰা আগৰ লাগিছে যিহেতু এইটো ভিডিঅ' আচলতে মাঘৰ বিহুৰ উৰুকা দিনাখনৰ ভিডিঅ' হয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এইপিনে দেউতাই পোৱালিটো ধৰি ৰাখিছে আমাক চাই আছে আমি তলত থকা দেখি হয়নে চেলি কি হ'ল এয়া চাওক ইমানবোৰ ফেহু ওলালে দুবাল্টিং ওলাইছে ফেহু কিন্তু আমাৰ ঘৰৰ পাঁচুটি মানুহৰ বাহিৰে আৰু খাবলৈ মানুহেই নাই আচলতে আৰু ইমান ডাঠ মই বাৰু ফেহু খাই ভাল নাপাওঁ কিন্তু তথাপি আৰু আৰু এয়া হৈছে আমাৰ কলিৰ খাদ্য দেউতাই সদায় ডিউটিৰ পৰা আহি দুপৰীয়া আৰু ৰাতি সাঁজটো তাইৰ কাৰণে বনায় মই বৰ বিশেষ নাজানো ইয়াত কি কি দিয়ে কিন্তু শুনিছোঁহে চাপৰ এইবিলাক আৰু শাক পাচলি আলু চালু এইবিলাক কিবাকিবি থাকে আৰু মই বৰ বিশেষ নাজানো কি কি মিক্স কৰা হয় নিমখ থাকে আৰু বুলি জানো আৰু তো এয়া কলি খাই আছে এতিয়া ভিডিঅ'টো ইমানখিনিতে সামৰিছোঁ কলিয়ে খাই থাকক তেন্তে আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব মোক কমেণ্ট কৰি আৰু আগন্তুক নতুন নতুন ভিডিঅ'ছ লৈ আহি থাকিম মই আপোনালোকৰ ওচৰত এনেদৰে তেন্তে আজিলৈ আহোঁ পুনৰ লগ পাম মোৰ নেক্সট ভিডিঅ' বাই বাই